Rocky Hatao, Congress Bachao. এখন বিশেষ poster. এই নির্দিষ্ট পোস্টারখনত দেখিবলে পোৱা গৈছে ৰকিবুল হুছেইনক কাষত আছে ৰাহুল গান্ধী কিন্তু ৰকিবুল হুছেইনৰ হাতত ইয়াতে পদুম ফুল ৰকিবুল হুছেইনৰ হাতত পদুম ফুল লৈ আছে আৰু সেই পদুম ফুল পালৈ ৰকিবুল হুছেইনৰ সেই ছবিখন ইয়াত কোনোবাই আৰি দিছে স্বাভাৱিকতে ইয়া এডিটেড এখন সম্পাদনা কৰা এখন ছবি আৰু সম্পাদনা কৰা ছবিখন এনেধৰণে তুলি ধৰা হৈছে আৰু এই ছবি এনেধৰণে বিভিন্ন প্ৰান্তত আৰি দিয়া হৈছে মানে এই পোষ্টাৰখন বিভিন্ন প্ৰান্তত আৰি দিছে আৰু কৈছে ৰকিবুল হুছেইন হেনো বিশ্বাসঘাত বিজেপি এজেন্ট হেনো ৰকিবুল হুছেইন বিজেপি এজেন্ট ৰকিবুল হুছেইন এটা প্ৰশ্ন বুজাইছিল তাৰ পাছত ৰকি হটাও কংগ্ৰেছ বচাও ৰাহুল গান্ধীক তেওঁলোকে সম্বোধন কৰি কৈছে অনৰেবল ৰাহুল গান্ধীজী এবাৰ কথাটো বিবেচনা কৰক চিন্তা কৰক এই পোষ্টাৰখনক লৈ বা বেনাৰখনক লৈ স্বাভাৱিকতে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে নগাঁৱত এই দৃশ্য দেখিবলৈ পোৱা গ'ল আৰু নগাঁৱৰ এই পোষ্টাৰখনে বা বেনাৰখনে বহুতৰে দৃষ্টি আকৰ্ষণ কৰিলে ৰকিবুল হুছেইনে কংগ্ৰেছক বিক্ৰী কৰা বুলি উল্লেখ কৰা হৈছে ইয়াত ৰকিবুল হুছেইন হেনো বিজেপিৰ এজেণ্ট এইবোৰ কথা উল্লেখ কৰি এনেধৰণে এই বেনাৰ পোষ্টাৰবোৰ আঁৰি দিয়া হৈছে নিশাৰ ভাগতেই নগাঁৱৰ অলিয়ে গলিয়ে ভৰি পৰিল এইবোৰ পোষ্টাৰ কিন্তু এই কাম কোনে কৰিছে এতিয়ালৈকে পোহৰলৈ অহা নাই ইয়াৰ আঁৰত কোন জড়িত এতিয়ালৈকে পোহৰলৈ অহা নাই এই সমগ্ৰ ঘটনাক লৈ কিন্তু তীব্ৰ জোকাৰণিৰ সৃষ্টি হৈছে কংগ্ৰেছৰ ভিতৰচৰাত ইয়াৰ বিপৰীতে কংগ্ৰেছৰ দুৰ্গস্বৰূপ ৰূপহী হাতত এতিয়া কংগ্ৰেছতেই খহনী আৰম্ভ হৈছে বহু কংগ্ৰেছীয়ে কংগ্ৰেছ দল ত্যাগ কৰি অসম গণ পৰিষদত যোগদান কৰিছেগৈ ভাৰতীয় জনতা পাৰ্টিৰ মিত্ৰ দল অসম গণ পৰিষদত কংগ্ৰেছীয়ে যোগদান কৰা বিষয়টোৱে আকৌ এবাৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে তাকো ৰূপহী হাট সমষ্টিত যিখন ৰূপহী হাতক কংগ্ৰেছৰ দুৰ্গৰূপে একাংশই গণ্য কৰে আচৰিত ধৰণে কংগ্ৰেছৰ এই নেতাকৰ্মীসকলে অগপত যোগদান কৰি ফাঁচো আগবঢ়াইছে এনেধৰণে এতিয়া নিজৰ ভেটি ৰক্ষা কৰিবলৈ ৰাহুল গান্ধীয়ে ন্যায় যাত্ৰা কৰিবলগীয়া হৈছে গান্ধী ফেমিলিৰ অস্তিত্ব ৰাখিবলৈ এতিয়া ন্যায় যাত্ৰা কৰিবলগীয়া আছে সেই ন্যায় বছৰ বছৰ ধৰি প্ৰতাৰিত হৈ থকা ধৰ্মীয় সংখ্যালঘুৰ কাৰণে কিয় কৰা নাই আমাৰ প্ৰশ্ন অসমৰ ৰাইজৰ কাৰণে কিয় কৰা নাই সেয়া আমাৰ প্ৰশ্ন অসমৰ মহিলাৰ সংস্থাপনৰ কাৰণে কিয় কৰা নাই সেয়া আমাৰ প্ৰশ্ন কংগ্ৰেছৰ অস্তিত্ব ৰক্ষাৰ হেতু ৰাহুল গান্ধীয়ে ন্যায় যাত্ৰা কৰিছে কিন্তু ধৰ্মীয় সংখ্যালঘু লোকসকলক ইমান বছৰে কি ন্যায় দিলে কংগ্ৰেছ দলে সেই প্ৰশ্ন উত্থাপন কৰিছে কংগ্ৰেছৰ পৰা অগপত গৈ যোগদান কৰা বহু নেতাই আনকি নিজ দলৰ কৰ্মীকে ন্যায় দিব নোৱাৰা কংগ্ৰেছে কিহৰ ভিত্তিত ন্যায় যাত্ৰা কৰিছে বুলিও তেওঁলোকে প্ৰশ্ন উত্থাপন কৰিছে